দমকলৰ পাৰৰ চেলনি শেলাই বা যোনে যি বুলি কয় সেয়া একেবাৰে অকণমানো নাথাকে। মই ইতিমধ্যে 10-15 দিনমান পৰিষ্কাৰ কৰা নাই, আপোনালোকক ভিডিঅ'টিত মই প্ৰেক্টিকেলি দেখুৱাই দিম বুলি পেলাই এনেকৈ আপোনালোকে ছটিয়াই ল'ব, বহুত ধুনীয়া হ'ব। আৰু গোটেইখিনি বস্তু মই শেষত দেখুৱাইয়ে দিম আপোনালোকক, আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টি চালে গম পাব বা দেখিব। এনেকৈ ছটিয়াই ল'ব, ছটিয়াই লৈ পেলাই মাজিব লাগিব বা ঘঁহিব লাগিব। এয়া এনেকৈ এখন প্লাষ্টিকৰ বস্তা ল'ব, লৈ আপোনালোকে ঘঁহিব গোটেইখিনি বস্তুৰে। বহুতে এতিয়া ক'ব যে ব্লেচিং পাউডাৰ দিলে লগে লগে পৰিষ্কাৰ হৈ যায়, কিন্তু কিছুদিন পিছত অতি সোনকালে পুনৰ চেলনি হৈ যায়। কিন্তু এনেকৈ যদি আপোনালোকে ব্যৱহাৰ কৰে ভাল ৰিজাল্ট পাব, আৰু মোক জনাবলৈ নাপাহৰিব বস্তুখিনি ব্যৱহাৰ কৰি পেলাই কেনেকুৱা পালে। ইতিমধ্যে মই আগৰ ভিডিঅ' এটিত কৈছিলোঁ আৰু বহুতে ভাল ৰিজাল্ট পাইছিল, সেইবাবে মই পুনৰ আপোনালোকক দেখুৱাই দিছোঁ। ইচ্ছা কৰিলে আপোনালোকে ভৰিৰেও ঘঁহি দিব পাৰে, ধুনীয়া পৰিষ্কাৰ হ'ব এনেকৈ। মই দেখুৱাই দিম ৰিজাল্টটো আপোনালোকক। আজি মই মাইক ব্যৱহাৰ কৰি পেলাই ভিডিঅ'টো বনাইছোঁ, আপোনালোকে ক'বচোন কেনেকুৱা হৈছে, চাউণ্ডটো আগৰ ভিডিঅ'বোৰতকৈ ভাল হৈছেনে? এয়া আশা কৰোঁ উপকৃত হ'ব আপোনালোকে এই ভিডিঅ'টিৰ মাধ্যমেৰে, কিয়নো এনেকুৱাকৈ চেলনি বা সেলাই বুলি কয় ঠাই বিশেষে বহুতে সকলোৰে এই সমস্যাটো হয়। আৰু ব্লেচিং পাউডাৰ দিয়ে যদিও আকৌ সোনকালে হৈ যায়, কিন্তু এই পদ্ধতিটো আপোনালোকে অৱলম্বন কৰি চাব পাৰে। সৰু যিহেতুকে সৰু ল'ৰা ছোৱালী থকা ঘৰত চেলনি বা সেলাই যদি বহুত বেছি হয়, পিছল হ'লে পৰি যোৱাৰ চান্স থাকে বহুত। গতিকে যদি পৰিষ্কাৰকৈ ৰাখিব পাৰোঁ আমি ঘৰুৱা কিছুমান সহজ পদ্ধতিৰে, আৰুনো কি লাগে। আপোনালোকক মই ৰিজাল্টটো দেখুৱাই দিম এনেকৈ পৰিষ্কাৰ কৰিব, আৰু বস্তুখিনিতো মই দেখুৱাই দিছোঁৱে, শেষৰ ফালে আপোনালোকে জনাব আগতে এনেকৈ ব্যৱহাৰ কৰিছিল নে কিবা অইন পদ্ধতি অৱলম্বন কৰিছিল সেয়াও জনাব। কেমেৰা ধৰি দিয়া মানুহ নাই, ট্ৰাইপডৰ সহায়তে বনাইছোঁ। এয়া কিমান ধুনীয়া পৰিষ্কাৰ হৈ গ'ল সহজতে। ক'ৰ পৰা মোৰ ভিডিঅ'সমূহ চাই আছে জনাবচোন আপোনালোকে, যিহেতুকে এতিয়া লাহেকৈ 1 লাখ হ'বই আৰু ফলোৱাৰ্ছ, জানিব পালে ভাল লাগিব। আৰু যদি পেজটি এতিয়ালৈ ফ'ল' কৰা নাই ফ'ল' কৰি দিব আপোনালোকে, আৰু ভিডিঅ'টি শ্বেয়াৰ কৰিব। এনেকুৱা ধৰণৰ কিছুমান সহজ সহজ টিপছ আপোনালোকে মোৰ পৰা পাব, ঘৰুৱাভাৱে আমি য'ৰ পৰা পৰিত্ৰাণ পাব পাৰোঁ। কিছুমানটো কেমিকেল বা পয়জন পায়ে, কিন্তু সেইবোৰ ব্যৱহাৰ নকৰাকৈ যদি আমি ঘৰুৱা পদ্ধতিৰে আমাৰ সমস্যাবোৰ নোহোৱা কৰিব পাৰোঁ, তাতকৈ নোৱাৰোঁ কি লাগে। এয়া ভিডিঅ'টি বৰ বেছি দীঘলীয়া নকৰোঁ আৰু ইমানতে এৰিছোঁ। পুনৰ নতুন ভিডিঅ' এটিয়ে লগ পাম আপোনালোকক। সকলো ভালে থাকক, সুস্থ থাকক, হাঁহি থাকিব, আৰু এনেদৰে আপোনালোকে চেলনি বা খেলাই পৰিষ্কাৰ কৰি কেনেকুৱা ৰিজাল্ট পাইছে সেয়া মোক জনাব। মই ৰিজাল্টটো দেখুৱাই আছোঁ, এয়া চাওক মোৰ ৰিজাল্টটো, দেখিছে আপোনালোকে কিমান পৰিষ্কাৰ হৈছে। দমকলৰ পাৰৰ চেলনি পৰিষ্কাৰ কৰিবলৈ ব্যৱহাৰ কৰা বস্তুখিনি আপোনালোকক দেখুৱাবলৈ লৈছোঁ। এয়া হৈছে চৌদা, এইটো আমাৰ যিটো সাৰৰ আঞ্জা ব্যৱহাৰ কৰিবলৈ বনাবলৈ ব্যৱহাৰ কৰোঁ চৌদা, সেয়া হৈছে চৌদা। আৰু এয়া হৈছে বালি, ঘৰ বনাবলৈ ব্যৱহাৰ কৰা বালি। এইখিনি হৈছে চাৰ্ফ, কাপোৰ ধুবলৈ ব্যৱহাৰ কৰা চাৰ্ফ। আৰু এয়া নিমখ, আপোনালোকৰ যিমান ঠাই পৰিষ্কাৰ কৰে সেই অনুপাতে আপোনালোকে বস্তুখিনি ল'ব। মই যিহেতুকে অকল দমকলৰ পাৰে পৰিষ্কাৰ কৰিম, গতিকে ইমানখিনি বস্তুৰে মোৰ হৈ যাব। আপোনালোকে বাথৰুমৰ, টয়লেটৰ, য'ত য'ত আপোনালোকৰ চেলনি থাকে সকলো পৰিষ্কাৰ কৰিব পাৰিব। আৰু আপোনালোকে ৰিজাল্টটো ইতিমধ্যে দেখিলেই।